বাহিরে ব্যর্থ মোর তোর জয় হকতি গোবিন্দ আমার ফলে আমাকে ধরেছেন ওই দেবতা দেবতা না হয় দেবরী লইয়া না তুমি ভগতর ভয় মহাভাগ্য মহাভাগ্য আজি মোৰ হিৰণাই কবিৰ তোমাকে বিচাৰি বিচাৰি ত্ৰিভুৱন শুনি আছো হাবা কৰি খাই বাইশালে কিবা তুমি নতুন যার নামে বিচলিত হই ও দেবতা দেব পুরন্দর কত করিছে পলানো শুনাদৈত্য বিহিৰ লক্ষ্য কম সংক্ষেপতে নাৰায়ণ কম্পমান আজি তোমাৰ আৰু শুনা দৈৱৰ শক্তিহীন আজি সৌ পথৰ ভিক্ষাৰী তোমাৰ ভয়ত সকলো দেৱতাই চকৰে ধৰি বনে বনে কৰিছে হ'ব গতিকে চিন্তা কৰি সেই পলৰীয়া দেৱতা আৰে ভীৰু নাৰায়ণৰ কথা কালক্ষয় কৰিব নালাগে নিশ্চয় কৰি দেখিলো যে বীৰেন্দ্ৰকে কৰি যুদ্ধ লাগে বুলি কীৰ্তি হুবল কৰিছে হ'ব আৰু ক'ত হিৰণাক্ষ বুলি অভিৰাম কিন্তু কৰিছে কৰ্য যদিও আহিছে প্ৰকৃততে মৃত্যুকে বিচাৰি তথাপিতো বলবীৰ্য দেখি তোমাৰ এই সমকক্ষ হৈছে কিন্তু তুমি ভবাৰ মতে যক্ষ ৰক্ষ নাথ দেৱকংসক কিদৰে একোৱেই নহয় নাজানো জন্মলভী সি বৰাস্বৰূপে এনেকে মহাশক্তি কিন্তু কৰিছে ভাৰত বরাহর লগত তুলনা করিব তুচ্ছই ভক্তি অপমান সামান্য বৰাহী নহ'ব বুলি আৰু কি জানা পৰমা সুন্দৰী ধৰিত্ৰী তোমাৰ এই আশাৰ কামনি পৰমা সুন্দৰী ধৰিত্ৰী নিজ অভিৰুচি মতে পত্নীৰূপে পাব বিচাৰে তোমাৰেই জীৱন টকা কাহিনী পরমা সুন্দরী ধরিত্রী দেবী পাহসুতে আদি পুরে জীবন্ত কালাস যাতে বলছি কোথায় সম্ভিক করা নারায়ণ মোৰ লগত খাদ্য নাই দেখিলে তো ভয়ংকৰ চুলিকে চিঞৰি যায় ঋষি মুনি শেষকে নামানে অতিকে দুৰন্ত গতিকে এই পথেৰে তুমি হোৱা গ্ৰহৰ সমুদ্ৰৰ পাৰতেই পাবা তোমাৰ সমকক্ষ যোদ্ধা জপ কৰি সেই যুদ্ধৰ বৰাহক শিক্ষে বিজয়ী ভাত তুমি নকৰিব থাকতে বলে কি
বিজয় পায় নাপায়। ৰাখে হৰি মাৰে কোনে, মাৰে হৰি ৰাখে কোনে। অ' হে বৈষ্ণৱী হিৰণাক্ষ তুমি চোৱা। তুমিতো নাজানা এইবোৰ উৎঘাটন কৰি ফুৰাৰ বাবে সকলোৱে মোক টুটুকীয়া নাৰদ বুলি কয়। এয়া মাত্ৰ আৰম্ভণি। হে প্ৰভু কমলোলোচন, হে প্ৰভু ভক্ত প্ৰাৰম্ভ, দীপ যজ্ঞ পৰাস্বৰূপে ততালিকে আবিৰ্ভাৱ হোৱা আপোন নয়নে দুষ্টদৈত্য কৰাহিনী ধৰ আৰু এই ধৰিত্ৰীক কৰাহি উদ্ধাৰ প্ৰভু। তাকেহে একচিত্তে কৰিছোঁ কামনা প্ৰভু, কৰিছোঁ কামনা। নমো হৰি নাৰায়ণ তোমাৰ নাম Bye.